Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিস সেশন। আমি কৰিম মাল্টিপ্লিকেশন অফ কমপ্লেক্স নাম্বাৰ। So let us begin. Question number 1. ইয়াতে আমাক মাল্টিপ্লাই কৰিব দিছে 5 minus 5 iota আৰু minus 3 plus 5 iota. Okay, তো আমি step by step যাওঁ। তো আমাৰ তাত আছে 5 minus 5 iota. তো এইটো মাল্টিপ্লাই হ'ব negative 3 plus 5 iota হ'ব। Okay, তো প্ৰথমতে আমি কি কৰিম? এই 5 ৰ লগত মাল্টিপ্লাই কৰিম নেগেটিভ 3 তো এইটো হৈ যাব 5 টাইমছ নেগেটিভ 3 ঠিক আছে নেক্সট পজিটিভ 5 আছে তো এগেইন পজিটিভ 5 এ ল'ম আৰু এইটোক আমি মাল্টিপ্লাই কৰিম এইটোৰ লগত প্লাছ 5 আই লগত তো 5 ইনটু 5 আইওটা হৈ যাব নেক্সট এবাৰ আমি ল'ব লাগিব এইটো টাৰ্ম মাইনাছ 5 আইওটা আৰু ই মাল্টিপ্লাই হ'ব ইয়াৰ লগত নেগেটিভ 3 লগত তো মাইনাছ 5 আইওটা ইনটু নেগেটিভ 3 দেন এগেইন মাইনাছ 5 আইওটাই ল'ম মাইনাছ 5 আইওটা লৈ আৰু তাক মাল্টিপ্লাই কৰিম আমি 5 iota লগত তো ইয়াতে আমি পাম into 5 iota okay তো 5 into minus 3 কিমান হ'ব minus 15 এফালে 5 into 5 হয় তো 5 into 5 কৰিলে হ'ল 25 নম্বৰ কিটাকে মাল্টিপ্লাই কৰিব লাগে 5 into 5 25 iota থাকিব ইয়াতে দেন minus 5 iota into minus 3 তো আমি প্ৰথমতে কি কৰিম minus 5 আৰু minus 3 মাল্টিপ্লাই কৰিম তো এইটো আমাক দিব plus 15 তো minus 5 into minus 3 হ'ল plus 15 আৰু এফালে iota বাছি থাকিল Next, আমাৰ ইয়াত আছে minus 5 iota into 5 iota. আমি simply number kita multiply কৰিম. So minus 5 into minus 5 হ'ব minus 25. But iota আৰু iota আছে. Iota into iota হৈ যাব iota square. But এতিয়া আমি iota square টো change কৰিব লাগিব. আমি জানো যে iota square ৰ standard value হৈছে minus 1. তো আমি iota square ৰ জগত minus 1 replace কৰিব লাগিব. তো এইফালে আছে আমাৰ minus 15 plus 25 iota plus 15 iota minus 25 multiplied to iota square. Iota square হবে আমার negative 1. তো এটি আমি পাম minus 15 plus 25 iota plus 15 iota. So minus 25 into minus 1 হয়ে যাব আমার plus 25. এটি আমি কি কৰিব লাগিব real part combine কৰিব লাগিব তো এফালে আছে minus 15 plus 25 তো আমি এনেকে লিখিলো 25 minus 15 একে কথা নেক্সট আছে আমাৰ plus 25 iota plus 15 iota তো এইটো হৈ যাব combine 25 iota plus 15 iota. তো এতিয়া 25 ৰ পৰা 15 মাইনাস কৰিলে আমি কি পাম 10 পাম প্লাস এফালে আছে 25 iota আৰু 15 iota দুইটাকে এড কৰিলে আমি কি পাম 40 পাম তো তাৰ মানে আমাৰ ফাইনাল আনসাৰ আহিব ইয়াতে 10 plus 40 iota. তো 10 plus 40 iota এটো হৈ যাব আমাৰ এই দুটাৰ মাল্টিপ্লিকেশন ওকে এতিয়া আমি যাও নেক্সট কোৱেশ্চন তে যাই Multiply and simplify the following complex numbers. তো এই দুটা complex number multiply কৰিব লাগে তো আমাৰ তাত আছে 2 plus 5 iota তো এইটো multiply হ'ব 5 minus 3 iota তো এতিয়া মই ডাইৰেক্টলি multiply কৰিটো মেথডটো আমাৰ সেম থাকিব তো প্ৰথমতে 2 multiply হ'ব 5 হ'ব so plus 2 into 5 হৈ যাব plus 10 next 2 multiply হ'ব minus 3 iota লগত so 2 into minus 3 হ'ব minus 6 iota এটা আমাৰ তাত বাছি আছে হৈ গ'ল এইটো মাল্টিপ্লিকেশন নেক্সট এতিয়া আমি 5 iota আৰু 5 ৰ লগত মাল্টিপ্লাই কৰিম তো প্লাস 5 iota into 5 কিমান হ'ব প্লাস 25 iota তাৰপিছত প্লাস 5 iota minus 3 iota কি আছে প্লাস 5 into minus 3 হৈ যাব minus 15 আৰু iota into iota হৈ যাব আমাৰ iota square but again এই iota square টো চেঞ্জ কৰিব লাগিব so 10 minus 6 iota plus 25 iota minus 15 iota square জায়গাত আমি দিব লাগিব negative 1 তো আমি পাম এতিয়া 10 minus 6 iota plus 25 iota so minus 15 into minus 1 হৈ যাব আমাৰ plus 15 real number হৈ গ'ল তো এতিয়া 10 আৰু 15 কম্বাইন কৰিম so 10 plus 15 হৈ যাব আমাৰ 25 এইফালে আছে minus 6 iota plus 25 iota তো এনেকৈ কৈছালো 25 minus 6 25 minus 6 কৰিলে আমি কি পাম plus 19 পাম plus 19 বাদ ইয়াতে দুইটাতে iota আছে তো obviously আমি পাম iota তো তাৰ মানে আমাৰ ফাইনাল আনসাৰ হ'ব 25 plus 19 iota এটা মিলাম 25 plus 19 iota okay next question multiply and simplify the following complex number পেপাৰ দিছে এবাৰ কিন্তু বহুতখিনি নেগেটিভ নাম্বাৰ আছে তো আমি অলপ কেয়াৰফুলি কৰিব লাগিব সো নেগেটিভ 2 minus 4i multiplied to 1 minus iota ঠিক আছে তো প্ৰথমতে আমি নেগেটিভ 2 লওঁ এই নেগেটিভ 2 ইয়াৰ লগত মাল্টিপ্লাই হ'ব 1 তাৰ পিছত আমি লম প্লাস নেগেটিভ 2 টো ব্ৰেকেটৰ ভিতৰত ৰাখিম নেগেটিভ 2 মাল্টিপ্লাই টু নেক্সট মাইনাস iota লগত হৈ যাব তাৰ পিছত আছে প্লাস
-4i to আমি ব্ৰেকেটৰ ভিতৰত লওঁ -4 iota multiplied to a1 and then plus আকৌ ব্ৰেকেটৰ ভিতৰত থাকিব -4 iota multiplied to negative iota এইটো এটা ডিফাৰেণ্ট টেকনিক য'ত আমি ব্ৰেকেট ইউজ কৰি পেলাইও কৰিব পাৰোঁ আৰু চবতে প্লাছ চাইন থাকিব তো মই গোটেইকেইটা মেথড দেখুৱাই দিছোঁ যোনটো ইজি লাগে সেইটোৰে কৰিলে হ'ল চ' -2 into 1 হৈ গ'ল আমাৰ -2 -2 into minus iota তো minus into minus to plus হৈ গ'ল তো 2 into i হৈ গ'ল 2 iota বাহিৰত প্লাছ আছে তো আমি পাই যাম +2 iota এফালে আছে -4 iota into 1 তো এইটোৱে দিব আমাক -4 iota কিন্তু ইয়াতে বাহিৰত প্লাছ আন আছে তো প্লাছ ইনটু মাইনাছ মাইনাছ হ'ব তো আমি পাই যাম -4 iota দেন আমাৰ আছে মাইনাছ এণ্ড মাইনাছ মাল্টিপ্লাই হৈছে প্লাছ হৈ যাব চ' 4 iota into iota হৈ যাব +4 iota স্কুৱেৰ তো আমি পাম -2 plus 2 iota minus 4 iota এতিয়া i square যেহেতু হৈছে -1 so 4 into -1 আমি কি পাম -4 পাম তো এতিয়া আমি কম্বাইন কৰি লিখো so -2 and -4 কম্বাইন হৈ যাব -2 -4 আৰু ইফালে থাকিব আমাৰ +2 iota -4 iota তো আমি কি পাম -2 -4 হৈ যাব আমাৰ -6 plus 2i minus 4i হৈ যাব আমাৰ -2 iota তো তাৰমানে আমাৰ ফাইনেল আনসাৰ আহিব -6 ঠিক আছে তো -6 যাতে এটা কাম কৰি স্ট্যান্ডার্ড ফর্মত লৈ যাও -6 প্লাস ব্র্যাকেটের ভিতর -2 ইনটু iota তো -6 প্লাস ব্র্যাকেটের ভিতর থাকিল আমার -2 আর বাহিৰত থাকিল iota আমি এটো স্ট্যান্ডার্ড ফর্মত লিখিছো ওকে এতিয়া আমি যাও লাস্ট কোয়েশ্চন টু 5 plus 2i multiplied to -5 minus I 5 plus 2 iota multiplied to -5 minus iota okay multiply কৰি দিও তো 5 multiplied to -5 তো প্ৰথমতে a5 ইয়াৰ লগত গ'ল তাৰ পিছত নেক্সট a5 ইয়াৰ লগত যাব তো প্লাস 5 multiplied to -iota next আহিব প্লাস a2 iota লগত হ'ব -5 তো 2 iota into -5 plus 2 iota আৰু যাব এবাৰ a2 iota to যাব -iota লগত -iota so equals to so 5 into -5 over -25 5 into -i over -5 iota plus 2 iota into -5 over -10 iota and then 2 iota minus iota হৈ যাব iota square but ইয়াতে negative first থাকিব -2 iota square আমি পাই যাম equals to -25 -5 iota -10 iota okay so 2i square iota square হৈছে তো আমাৰ -1 তো এটো হৈ যাব আমাৰ +2 তো এতিয়া -25 + 2 হৈ যাব আমাৰ -23 -23 -5 iota -10 একাল -15 iota তো এটোই হৈ যাব আমাৰ ফাইনাল আনসাৰ তো বাট আমি স্ট্যান্ডার্ড ফর্মত লিখি -23 plus -15 iota তো ইয়াতে আমি লৈ লম -23 plus -15 iota তো I hope it clear হৈ গল আমি মাল্টিপ্লিকেশন অফ কমপ্লেক্স নাম্বার কেনেকৈ কৰোঁ